গুড মৰ্ণিং মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম। আজি কলডিলৰ খুব ভাল লগা এটা ৰেচিপি লৈ আহিছোঁ। অকণমান বিলাহী লৈছোঁ, নহৰু কেইফুটামান, অকণমান আদা খুন্দি লৈছোঁ আৰু লগতে মিডিয়াম চাইজৰ 2টা পিঁয়াজ। এই সামগ্ৰীখিনিৰে আজি মই খুব সুন্দৰ অসুখীয়া মানুহে খাই ভাল পোৱা ধৰণৰ এখন মাংসৰ তৰকাৰী বনাম। যিহেতু মোৰো গাটো খুব বেয়া আৰু বতৰ এনেকুৱা যেতিয়া বহুতৰে গাটো অলপ বেয়া লাগি থকা হৈছে, তো সেইকাৰণে ভাবিলোঁ এইটো সময়ত এই ৰেচিপিটো সকলোৰে কামত আহিব, কাৰণ বেছি দেৰি পাকঘৰত সোমাই থাকিবলৈও মন নাযায়। এয়া মই লোকেল চিকেন লৈছোঁ প্ৰায় এবাটিমান, আৰু এতিয়া গেছত কেৰাহীখন উঠাই দি অলপমান মিঠাতেল, সৰিয়হৰ তেল দি লৈছোঁ। তেলখিনি গৰম হ'লত এয়া খুন্দি ল'লোঁ লং, ইলাইচি, ডালচেনি নাছিল, আপোনালোকে ইচ্ছা কৰিলে দিবও পাৰে। এতিয়া কুটি লোৱা পিঁয়াজখিনি দি দিছোঁ। আচলতে গাটো অসুখ হৈ থাকিলে কিবা এটা বনাই খাবলৈ একদম ইচ্ছা নাযায়, কিন্তু উপায় নাই, গৃহিণীয়ে সকলো কাৰণে বনাব লাগিবই। তো সেইকাৰণে মই এনেকুৱা এখন তৰকাৰী বনাবলৈ লৈছোঁ যিটো মই নিজেও খাই ভাল পাম। ইয়াতে ল'লোঁ আধা চামুচ জিৰা, আধা চামুচ ধনিয়া, এয়া লৈছোঁ অকণমান মিট মছলা, লগতে এয়া হালধি। এতিয়া এই গোটেইখিনি অকণমান পানী দি ভালদৰে মিক্স কৰি ল'ম। এতিয়া এইখিনি ইয়াতে দিলোঁ মই অকণমান খুন্দি লোৱা আদা আৰু এয়া খুন্দি লোৱা নহৰুখিনি। তাৰপিছত এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। বতৰৰ কাৰণে সকলো মানুহৰে অসুখ হৈছে। মই জনা মোৰ চিনাকি প্ৰায়খিনি মানুহৰে জ্বৰ, কাহ এনেকৈ ভুগি আছে। সেইকাৰণে ভাবিলোঁ মোৰ গা বেয়া হ'লেও এনেকুৱা এটা ভিডিঅ' দিলে তেওঁলোকৰো উপকাৰ হ'ব। মুখৰ কাৰো একো বস্তুতে ৰুচি পোৱা নাই, তো মোৰ কলডিলখিনি খাই ভাল লাগিল, সেইকাৰণে ভাবিলোঁ তেওঁলোকৰো উপকাৰ হ'ব। তো এতিয়া ইয়াতে মছলাখিনি দি মই ভাজি লৈছোঁ, ভালদৰে লৰাই যাতে তলৰ পৰা জ্বলি নাহে, ভালদৰে লৰাই পেলাই মই মছলাখিনি ভাজিছোঁ। এনেকৈ মাংসখিনি দি দিলোঁ। আপোনালোকৰ ওচৰত লোকেল মুৰ্গী এভেইলেবল নাথাকিলেও ব্ৰইলাৰ চিকেনৰ লগতো বনালে ইয়াৰ জুতি একেই থাকিব, কিন্তু গা বেয়া হ'লে লোকেল মুৰ্গী অকণমান খালে গাত জোৰ পোৱা নিচিনা লাগে। সেইকাৰণেহে মই লোকেল মুৰ্গীটো বেছি প্ৰিফাৰ কৰিছোঁ। মাংসখিনি ভালদৰে ভাজিম, প্ৰায় 10 পৰা 15 মিনিট ভাজিলেই হৈ যাব। এয়া মোৰ মাংসৰ কালাৰ সলনিয়ে হৈছে, ধুনীয়াকৈ তেল এৰা আৰম্ভ কৰিয়ে দিছে। বহুত দেৰি কলডিলৰ লগত চিকেন বনালে এইটোৱে ভাল যে বহুত দেৰি তৰকাৰীখনৰ লগত লাগি থাকিব লগা নহয়। এতিয়া কুটি লোৱা কলডিলখিনি মই মিহি মিহিকৈ কুটি লৈছিলোঁ, কুটি লোৱা কলডিলখিনি দি মাংসখিনিত গোটেই কলডিলখিনি দি এতিয়া মই ভালদৰে লৰাম। মাংসই কলডিলে মছলাই খুব ভালদৰে মিক্স হ'ব লাগিব। আৰু এইখন তৰকাৰী বনাবলৈ আপুনি গেছটোৰ লগতে পাকঘৰত সোমায়ে থাকিব লাগিব, এনেকুৱা কথা নহয়। গেছ কম কৰি যেতিয়া বস্তুবোৰ ভাজি থাকে তেতিয়া আপোনালোকে অকণমান আৰাম কৰিও থাকিব পাৰে। মইতো তেনেকৈয়ে বনাই আছোঁ। এতিয়া অলপ দেৰি আৰাম কৰোঁ, আকৌ আহি লৰাওঁ মাজতে। বনাওঁতে বৰ বিশেষ কষ্ট হৈছে গোটেই অনুভৱ নাই হোৱা। কলডিলো ধুনীয়াকৈ সিজিবলৈ লৈছে, তেল এৰা আৰম্ভ কৰিছে। এতিয়া এটা মিডিয়াম চাইজৰ আলু কাটি লৈছোঁ আৰু লগতে দি দিওঁ এয়া বিলাহী 2টা। বিলাহীৰ এতিয়া যিহে দাম হৈছে, আপোনালোকে বিলাহীটো নিদিওঁ বুলি ভাবিলেও নিদিব পাৰে, কিন্তু মোৰ ওচৰত আছিল সেইকাৰণে দি দিলোঁ আৰু 2টা, বেয়াহে হৈ যাব। এতিয়া ধুনীয়াকৈ কলডিল ভাজা হৈ গ'ল, মাংসই তেল এৰা আৰম্ভ হ'ল, আলুৰ কালাৰ সলনি হ'ল। এতিয়া মই ইয়াতে দি দিম 1 পোৱা জোখৰ 1 পোৱা পানী দিছোঁ, ডাঙৰ গিলাচেৰে 1 গিলাচ। আপোনালোকে জোলখিনি নিজৰ প্ৰয়োজন অনুসৰি কৰি ল'ব পাৰে। এইখিনি এতিয়া একদম ধুনীয়াকৈ বকবককৈ উতলিব ষ্টাৰ্ট কৰিছে। মোৰ জোলখিনি উতলি আহিলে ধোঁৱাৰ পৰা ভিডিঅ' কৰিবই দিগদাৰ হৈ গৈছে। এনেকৈ প্ৰায় 20 মিনিটমান সময় কম জুইত উতলিব দিওঁ। মোৰ হৈ গ'ল কলডিল প্ৰায়
আধা ঘণ্টা 40 মিনিট, প্ৰায় 40 মিনিটত মোৰ চিকেন দিয়া, লোকেল চিকেন দিয়া কলডিলৰ তৰকাৰী হৈ গ'ল। আৰু যদিহে আপোনালোকে ব্ৰইলাৰ চিকেন দি বনায় তেতিয়াহ'লে আপোনালোকক 30ৰ পৰা 35 মিনিট ভিতৰত হৈ যাব। লোকেল চিকেনটো অকণমান টান হয়, সেইকাৰণে সিজিবলৈ টাইম লাগে। হৈ গ'ল মোৰ ধুনীয়া ৰুচিসম্পন্ন কলডিলৰ তৰকাৰী। এতিয়া বাতি এটাত ওলাই লওঁ। যিহেতু গা বেয়া, এনেই অকণমান সজাই কৰি ল'লে খাবলৈ ভাল লাগিব। কালাৰটো কিন্তু খুব ধুনীয়া হৈছে। আৰু আপোনালোকে দেখিছে মই বহুত বেছি মছলা একো ইউজ কৰা নাই, কম মছলাৰে খুব মানে জ্বৰ বা গা বেয়া হ'লে খাই ভাল লগা ধৰণৰ এখন তৰকাৰী। এয়া মোৰ হৈ গ'ল। দুপৰীয়া গৰম ভাতকেইটাৰ লগত এটুকুৰ নেমু লৈছোঁ। বাৰীৰ পৰা ছিঙি অনা 2টা কণ জলকীয়া, আৰু লগতে এয়া লৈছোঁ কঁঠাল গুটিৰ পিটিকা, আদা আৰু কেঁচা জলকীয়া দিছোঁ পিঁয়াজৰ লগত। আৰু এয়া হৈ গ'ল আজি বনোৱা আপোনালোকৰ লগত ৰেচিপি শ্বেয়াৰ কৰা কলডিলৰ তৰকাৰী। যাৰ যাৰ চৰ্দি জ্বৰ হৈ আছে এনেকৈ এবাৰ বনাই খাই চাব, আপোনালোকে ভাতকেইটা খাব পাৰিব। আৰু দুবাৰ বনাবলৈ দিগদাৰ হ'লে একেবাৰেই বনাই, মই এয়া দুবাৰৰ কাৰণে বনাই ল'লোঁ। একেবাৰে বনাই দুসাঁজত খাইছোঁ, আৰু 2 সাঁজ ভাতেই মই খুব তৃপ্তিৰে খাব পাৰিলোঁ। নৰ্মেলি জ্বৰৰ মুখত একো খাই ভাল নালাগে। এয়াই আছিল মোৰ কলডিলৰ তৰকাৰীৰ ৰেচিপিটো। আই হোপ ভিডিঅ'টো আপোনালোকৰ কামত আহিব। আৰু যদি ভিডিঅ'টো অলপ হ'লেও আপোনালোকৰ কামত আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টোক লাইক এটা কৰিবলৈ নাপাহৰিব। পুনৰ এটা ধুনীয়া ভিডিঅ' লৈ আহি আছোঁ। থেংক ইউ ফৰ ৱাচিং।